অসমত ক্ৰমবৰ্ধমান ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে ডিফুত কাৰ্বি আংলং মহিলা কংগ্ৰেছৰ সংবাদমেল শনিবাৰে দিনৰ পৰাই বাৰ বজাত অসমত ক্ৰমাৎ বৃদ্ধি পোৱা ধৰ্ষণ কাণ্ড আৰু ইয়াৰ বিৰুদ্ধে অসম চৰকাৰ বিফল হোৱাৰ অভিযোগেৰে আজি ডিফুত মহিলা কংগ্ৰেছ দলে এখন সংবাদমেল সম্বোধন কৰে জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী পূৰ্ণিমা তেৰণপি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা পূৰ্ণিমা ৰম হাংপী লুম্বাজং মণ্ডল মহিলা কংগ্ৰেছৰ সভানেত্ৰী জেৰেজমা চেৰীজমা ৰং পিপিয়ে অংশগ্ৰহণ কৰা সংবাদমেলত পূৰ্ণিমা ৰংহাংকিয়ে কয় যে অসমত এটা মাহতে তেইছটা ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে এই ধৰ্ষণ কাণ্ডসমূহ বিজেপি চৰকাৰৰ আইন শৃংখলা নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ বাবেই সংঘটিত হোৱা বুলি তীৱ গৰিহণা দিয়ে বিজেপিয়ে বেটী বচাও বেটী পঢ়াও শ্লোগান দি নিৰ্বাচনৰ জৰিয়তে ক্ষমতালৈ আহিছিল আৰু এই নিৰ্বাচন জিকাৰ পিছত বিজেপি চৰকাৰে কোনো দৃষ্টিৰে মহিলা আৰু কন্যা শিশুৰ ৰক্ষণাবেক্ষণ দিবলৈ সক্ষম হোৱা নাই এটা মাহতে ইমান ধৰ্ষণৰ ঘটনা সংঘটিত হোৱাটোৱেই বিজেপি চৰকাৰ এই ক্ষেত্ৰত সম্পূৰ্ণ বিফল হোৱা বুজায় বুলি তীৱ সমালোচনা কৰে আনকি ধৰ্ষণ কাণ্ডৰ ক্ষেত্ৰতো বিজেপি চৰকাৰে হিন্দু মুছলমান কাৰ্ড খেলা বুলি সংবাদমেলত অভিযোগ কৰে কলকাতাৰ ঘটনাৰ তীৱ গৰিহণা দি এগৰাকী চিকিৎসক কামৰ বলি হৈ মৃত্যুমুখত পৰাটো সমাজৰ বাবে ক্ষতিকাৰক আখ্যা দিয়ে আনহাতে ঢিংকাণ্ডৰ মূল অভিযুক্ত ৰহস্যজনকভাৱে মৃত্যু ঘটাৰ ঘটনাৰো উচিত তদন্তত দাবী কৰে মহিলা সংগঠনে আজি আপোনালোকৰ এই মিডিয়াৰ জৰিয়তে আমি কাৰ্বি আংলঙৰ মহিলা কংগ্ৰেছে আপোনালোকক মতাৰ উদ্দেশ্যটো এইটোৱেই হৈছে যে আজি আমি আপোনালোকক মতাৰ উদ্দেশ্যটো এইটোৱেই আছিল যে আমাৰ অসমত এই এটা মাহতে তেইছটাকৈ মহিলাক ধৰ্ষণৰ ঘটনা যিটো চলি আছে সেইটোৰ ওপৰত আমি অসম চৰকাৰক যেন বিজেপিয়ে অসম চৰকাৰক আমি তেখেতসকলক আমি এই চৰকাৰক আমি গৰিহণা দিছোঁ কাৰণ এই চহৰৰ চৰকাৰ চলি থকাৰ সময়তে আমাৰ ইয়াত তেখেতসকলে যেতিয়া আমি ইলেকশ্যন হৈছিলে তেতিয়া তেখেতসকলে কৈছিলে যে বেটী বচাও বেটী পঢ়াও বুলি পেলাই সেই শ্লোগান দি পেলাই তেখেতসকলে ইলেকশ্যনত নামিছিলে আৰু সেই ইলেকশ্যনত আজি দেখিছোঁ তেখেতসকলে ইলেকশ্যনত জিতাৰ জাৰ পাছত তেখেতসকলে আমাক বেটী বচাওক কোনটো এংগলতো আমাক বেটী বচাওক আমাক ৰক্ষণাবেক্ষণ দিলে আজি এমাহতে যে ইমানখিনি ঘটনা ঘটিবলৈ হ'লে আমি অসম চৰ আমি অন্তৰে আমাৰ মহিলা কংগ্ৰেছৰ হৈ পেলাই আমি তেখেতসকলক আমি গৰিহণা দিছোঁ যাতে আৰু এনেকৈ ঘটনা হ'বলগীয়া নহয় এই ঘটনাত কি কয় বিজেপি চৰকাৰে এতিয়া যিটো আমাক কি কয় তেখেতসকলে এইটো হেৰি কৰিছে মহিলাবিলাক ধৰ্ষণৰ কাৰ্যটো কৰিছে তেখেতসকলে ইয়াৰ কেনেকৈ মানে কি ইনভেষ্টিগেশ্যন কৰিবলৈলগীয়া হ'ব লাগিছিলে কিন্তু তেখেতসকলে হিন্দু মুছলিম আকৌ সেই ৰাজনীতিটো তেখেতসকলে কৰিবলৈ লৈছে এই ক্ষেত্ৰত আমি ক'ম যে মহিলাসকলে ক'ম যে এই ক্ষেত্ৰত হিন্দু মুছলিম এই ৰাজনীতিটো নেখেলাকৈ তেখেতসকলে যিজন ব্যক্তি তেখেতসকলক ভালকৈ বিচাৰি তেখেতসকলক মানে দণ্ডনীয় শাস্তি দিয়াটো আমি বিচাৰোঁ ইমানখিনি কৈ পেলাই মই সামৰিছোঁ কলিকতাৰ ঘটা বৰ দুখদায়ক ঘটনা কাৰণ এজনী মহিলাৰ ওপৰত এনেকুৱা হোৱাটো এজন ডক্টৰ যিজন ডক্টৰে প্ৰত্যেকজন মানুহকে তেখেতে চিকিৎসাৰ কাৰণে আমাৰ কাৰণে ডক্টৰ বুলি ক'লে আমি ভগৱান হিচাপে আমি মনা হয় কাৰণ প্ৰত্যেকজন বেমাৰী হ'লে ডক্টৰৰ ওচৰত যায় সেই ডক্টৰ যদি এজন মহিলা যদি সুৰক্ষা নহয় তেনেহ'লে আৰু তেনেকৈ মহিলা ওলাই আহিবলৈ ডক্তৰ হ'বলৈ বা যিকোনো কামত তেখেতসকলে ভয় খাবিলাকে মহিলাবিলাকে এজন এক্সেলি এইটো এটা ক'বলৈ গ'লে এইটো এটা ধিক্কাৰ তেখেতসকলক কাৰণ এইটো এটা তেখেতসকলৰ তেখেতসকলৰ জীৱনত থকাৰ পিছতো যে মানুহজন কেনেকৈ পলাই যাব পাৰিলে প্ৰশ্নটো সেইটোক হয় তেখেত কেনেকৈ ওলাই যাব পাৰিলে আৰু বাকীখিনি কেনেকৈ ধৰিব নোৱাৰে তেখেতসকল যেতিয়া এই মানুহজন যেতিয়া তেখেতসকলৰ হাতত আছিলে সেইখিনি সময়ত তেখেত বাকীখিনি মানুহ কেনেকৈ ধৰিবলৈ নোৱাৰিলে এইটো এটা তেখেতসকলৰ কিবা পলিচি বুলি আমি ভাবোঁ